গুড মৰ্ণিং, কি খবৰ? আশা কৰোঁ সকলোৱে ভালে কুশলে আছে, ময়ো আছোঁ। আজি মানে বহুদিনৰ মূৰত কেমেৰাটো অন কৰি পেলাই ভাবিছোঁ যে আজি ব্লগ বনাওঁ, সেইকাৰণে বনাইছোঁ। আৰু অনামিকা ইউটিউব চেনেললৈ সকলোকে স্বাগতম জনাইছোঁ। ভিডিঅ'টো ষ্টাৰ্ট কৰিছোঁ, আপোনালোকক গোটেইখিনি দেখাই আছোঁ কি কি কৰোঁ কি কি নকৰোঁ, একেবাৰে শেষলৈকে চাই থাকক আপোনালোকে। শেষত জনাবলৈ নাপাহৰিব যে মোৰ ভিডিঅ' চাই আপোনালোকক কেনে লাগে, ধুনীয়াকৈ ভিডিঅ'টো চাই থাকক। আৰু মই কি দেখাব পাৰোঁ আপোনালোকক দেখাই আছোঁ, মানে আজি বহুত ঠাণ্ডা বতৰ, মানে ৰ'দ একেবাৰে নাই। তো মৰ্ণিং গা পা ধুব লগা হৈছে, মানে কেতিয়াবা দেৰিও হৈ যায়, কেতিয়াবা মানে সোনকালেও হৈ যায়। খালি বাইদেউ আৰু অ' বাপৰে, মই নুসুধে তাই একদম মানে কি বনাই আছা? দালি ঔটেঙা। কি বনাইছা? দালি ঔটেঙা। আৰু এইটো কি কৰি আছা? এইটো মানে ভাতটো হাৱা যাবলৈ তাৰপিছত দালি উতলি আছে, মানে ইয়াত দিছে, কি দিছা ইয়াতে? ঔটেঙা দিছা ন? ঔটেঙা দিছো। আৰু খালি কিন্তু বহুত টেষ্টি দিছে বনাব জানে গাইজ, আপোনালোকক দেখাইছো, চাই থাকিব গাইজ। আৰু এইপিনে আপোনালোকে চাব পাৰে মই পিঠাগুড়ি খুন্দিবলৈ আহি গ'লোঁ, আৰু কিয় খুন্দি আছোঁ পিঠাগুড়ি আপোনালোকক অলপ পিছত জনাই আছোঁ। এই চাওকচোন বাৰু, হাতখন মানে একদম পিঠাগুড়িখিনি ওলাই ওলাই আহে, আকৌ মই খুমাই খুমাই দিওঁ। কিন্তু এইখিনিতে এটা কথা মনত পৰিলে, তেজীমলা কাহিনী কাৰ কাৰ মনত আছে বা কোনে কোনে চাইছিলে মোক কমেণ্ট কৰি জনাব, সেই কাহিনীটোলৈ বৰকৈ মনত পৰিলে আজি। আকৌ এয়া চাব পাৰে মই এনেকৈ পিঠাগুড়ি চালি আছোঁ, মোক হেল্প কৰি আছে খেয়ালিয়ে, তাই খুন্দি দি আছে, মই এইপিনে চালি আছোঁ। আপোনালোকক দেখাই আছোঁ বাৰু মানে কিয় মই পিঠাগুড়ি খুন্দি আছোঁ আৰু কি বনাম, মানে পিঠাগুড়ি আপোনালোকক দেখাই আছোঁ। আৰু যোনে যোনে পিঠাগুড়ি খুন্দে মোক জনাবচোন বাৰু, বহুত ভাল লাগে নহয়নে? আৰু সেয়া আৰু চাই থাকক। আলহীৰ কাৰণে কি কৰি আছা, আয়োজন কৰি আছা নেকি? আলহীৰ কাৰণে কি হয়? ৰৌ মাছ নহয় তুমি হাতত লৈ আছা, সেইটো কি হয়? এইটো মাছৰ কণী হয়। অ, মাছৰ কণী। আচ্ছা ঠিক আছে, তুমি ধুনীয়াকৈ বনাবা দেই। এই গাইজ, ঠাণ্ডা এৰাই নাই, সেইকাৰণে মই মানে একদম চুৱেটাৰ এৰাই নাই, আৰু আজি বেছি ৰ'দে নাই, সেইকাৰণে আপোনালোকক এটা বস্তু দেখাম বুলি ভাবিছোঁ, সেইকাৰণে আকৌ অন কৰি লৈছোঁ ভিডিঅ'টো। তই এফালে চাব পাৰে, এয়া আমাৰ এইটো দেখিছেনে, প্ৰকাণ্ড এটা হেৰি বনাই আছে, মানে অ' আজি বিশেষ ইঞ্জিনিয়াৰ এজন মানে এইটো কি বনাই আছা তুমি? চাংঘৰ বনাই আছে, মানে এতিয়া গৰম দিন আহিছে, তো গৰম দিনৰ কাৰণে এতিয়া আহিবৰ কাৰণে বতাহ ল'বৰ কাৰণে। তো চাব পাৰে গাইজ, মই পুৰা তামোল খাই আছোঁ এতিয়া, ভাত খালোঁ মানে, ভাত খাই কিনে এতিয়া তামোল খাই আছোঁ, আৰু দেখাওঁ আপোনালোকক কেনেকুৱা বনাইছে পুৰা। এনেকৈ আমি উঠি যাব লাগিব, এয়া গাইজ এইফালে। এইটো কি কৰিবা, ক'ত দিবা এইটো? এইটো সন্মুখত। অঁ অঁ, মানে এইটো চাইডে দিব, মানে এইটো চাইডে দিব আৰু এইটো। এইটো দি কালাৰ চালাৰ কৰিবা নে নকৰা? কৰিব লাগিব। এয়া এইটো হৈছে চাংঘৰ, আৰু গোটেইখিনি বনোৱাৰ পিছত আপোনালোকক দেখাম, হয় নাই? গাইজ দেখাবলৈ আপোনালোকে, মানে সেয়া আৰু বনাইছে, আমিও ভালেই লাগে এনেকুৱা। আপোনালোকক যেতিয়া বনাই হ'ব তেতিয়া আপোনালোকক মই দেখাম, দোকান দিম বুলি ভাবিছোঁ, আপোনালোকক দেখাম বাৰু কিহৰ দোকান দিওঁ। দোকানৰ কাৰণে বনাই আছে, ষ্টাৰ্ট হৈছেগৈ কিন্তু তেনেকৈ কামবিলাক আছে। সেইপিনে এয়া চাব পাৰে, আৰু সেইটো ঘৰটো দেখিছেনে, সেইটো আমাৰ ঘৰৰ ফ্ৰণ্টত লাল কোম্পানী এটা আছে, মানে ফেক্টৰী হয়, কোম্পানীটোৰ ফ্ৰণ্টতে আমাৰ ঘৰ, তো সেইটো হৈছে কোম্পানী, চাব পাৰে। আৰু সেয়া আৰু এইয়া গাইজ, চাব পাৰে আকৌ তাই কি কৰি আছা,
মাছ বাছি আছো মাছ বাছি আছে এটো কি মাছ লোকেল মাছ মাছটো জাপানি কাৱৈ জাপানি কাৱৈ তো ইয়া এটো মানে দাদা আনিছিলে দাদা তো এবিনে সব পারে খেয়ালি আকো মানে মাছ বাছি আছে এতিয়া আমি তাই এতিয়া আকো মাছ বাছি পলে আকো ফ্রাই করিব ধামাকা হব আর এখানে গাইস ইয়া কইলা মাছ ঠিক আছে চাই থাকক ইয়া মাছটো ধুই থলে ইফালে সব পারে মই মানে আমার ঘরতে হুয়া মানে হেৰি হালধি এনেকে হালধি শুকাই দিছিলো কিন্তু আজি রোদ নাই কারণে উলায় নিদিলো মানে কালারটো অকনমান কম হয় কিন্তু ঘরের হালধিয়ে বেস্ট নিজে নিজে রুয়াটো গাইস তো হে কারণে ভাল লাগে আর তো হে মানে চাই থাকুক আপনাদের আর এটা বহুত ঠান্ডা ঠান্ডার কারণে মানে কি করব মানুষবিলাকে তো এইফালে চাব পারে আপনাদের এয়া হয়েছে জুন মানে জুনে পুরা বিছনাত আরাম লৈ আছে আরাম ইমান আজি ঠান্ডা বতৰ টোপনিও লাগি আছে আপোনাৰ আৰু পুরা টো ইয়েস আজি কোনোবা আহিব স্পেশাল আপ তোমাৰ হয় কেনেকৈ লাগি আছে ভাল লাগি আছে তো মানে কোনোবা আহিব আপোনালোকক দেখাম বাৰু অলপ দেৰি কৰি নেকি তো চাই থাকক ভিডিওটো শেষলৈকে তেতিয়াহে গম পাব হয় নাই তো ঠিক আছে চাই থাকক আর অবিনে চাব পারে আপনাদের মানে পুরা টোপনিয়ে গুছি গৈছিলো মানে আর জলদা জলদি উঠিল উঠিয়ে চালো যে টাইম বেশি হয়ে গেছে কারণ আলহী আহিব আলহীটো অপেক্ষাত আছোয়ে বহুত রাতে হয়ে গেল কিন্তু এতালেকে আহি পোৱা নাই তার কারণে মানে পাকঘরত আহিছো কি কি বনাও এতিয়া দেখাই আছো আপনাদের চাই থাকিব দেই ফালে হৈছে মাছ মাছ তরকারি মানে মই বনাই আছো আর মাংস চাংস কাটি থোৱা হৈছে অলপ দেরিকে বনাম বাৰু তাহাতে আহিল আর দেখাইছো আপোনালোকক প্রোগ্রাম সিরিজ মই ডেকা আর মই এতিয়া বর্তমান শুই আছো বাস বাই বাই আর পিনে শেওয়ালি বাইদেউ হ্যালো মুখ মাছ বাছি দিয়া হেল্প কর ন তো ধুনিয়াকৈ আমি এতিয়া কোনোবা আহিব অপেক্ষাত আছো হয় নাই হয় নাই আমি এতিয়া অপেক্ষাত আছো ফাইনেলি গাইস আলহী আহি পালে আৰু এয়া ফিন্দো এফালে বা বহি আছে আৰু দাদা বহি আছে এপিনে আকৌ ৰুবি আপোনালোকে মোৰ আগৰ ভিডিঅ'ত দেখা পাইছেই তাইক আৰু আমি একেলগে এনেকৈ জুই পুৱাই আছোঁ মানে বহুত ঠাণ্ডা মানে ঠাণ্ডাৰ কাৰণে আৰু এপিনে দেখিছেনে বাবুৱে আৰু মাৰ মৰম চাকচোন মায়ে ইমান ধুনীয়াকৈ গাখীৰ দি পঠাইছে এপিনে আৰু আমি আকৌ পূৰা জুইত মানে জুই তাপ লৈ আমি গোটেইকেইটা বহি লেকচাৰ মাৰি আছোঁ আৰু লগতে এফালে চাব পাৰে মোৰ হাতত মাংস আছে ভজা মাংস তাকে খাই গোটেইকেইটা এনেকৈ বহি আছোঁ আৰু ইমান ঠাণ্ডা মানে ইহঁতে ডাইৰেক্ট মানে জুইৰ ওচৰতে আহিলে আৰু এয়া হৈছে ৰুবি আৰু এয়া হৈছে খুৰি এফালে ইহঁতে বহি আছে বাকী এয়া বা মানে আজি বহুত বছৰৰ পিছত বছৰ মানে কিমান বছৰ হ'ল দুই বছৰৰ পিছত বাক লগ পাইছোঁ আৰু সেয়া আৰু বা থাকে বাহিৰত হায়দৰাবাদত তাতে থাকি কেনেকৈ লাগে বা তোমাক বহুত দিনৰ মূৰত লগ পালোঁ আমি যাম চিয়ৰ যাম আমি তো এয়া জুই মানে তো এয়া আপোনালোকে চাব পাৰিছে মানে ভিন্দহঁতে ভাত খাই আছে বাকী এয়া মই আপোনালোকক কৈছিলোঁ বাহঁতে আহিছে আপোনালোকক চিনাকি কৰিছোঁ বা ভিন্দ সকলোকে তো মানে সেয়া আৰু আজি বহুত ভাল লাগিছে যিহেতুকে দুবছৰ পিছত বাহঁতক লগ পাইছোঁ তো এতিয়া সিহঁতে ভাত খাইছে আৰু এতিয়া ৰাতি মানে অলমাৰে 12টা বাজিব আৰু তো আপোনালোকক এণ্ড কৰিম যেতিয়া বাহঁতেও আজি যাব বোলে মানে থাকিব কৈছোঁ কিন্তু নাথাকে যাব তো মাহঁতক এৰি আহিছে মা আৰু দেউতা আছে ন সেইকাৰণে মাহঁতে যাব এয়া গাইজ ভাত খাই আছে কেনেকুৱা হৈছে একো নাই মই বনাব পৰা নাই তথাপিও একো দিয়া নাই গাইজ দেই একদম খালী খালী যোনে এইফালে খাই আছে আৰু বা ৰুবি খুৰি ঠিক আছে খোৱা বাৰু
এতিয়া ভাত খাবলৈ লৈছো মানে সেয়া আৰু কি কম আপোনালোকক মানে নিজে বনাইছো নাজানো কি হৈছে কিন্তু বাহাতে কৈছে ভাল লাগিছে বুলি মই নিজে খাই চাও কেনেকুৱা লাগিছে আপোনালোকক জনাই আছো আৰু আমাৰে সালাদ লৈছো চিকেন লৈছো বাৰু আৰু ইপিনে কিবা কিবি আছে আৰু সবে আছে বাৰটা বাজিল আমালৈ ৰখি ৰখি ভাত খাওঁতে এয়া হৈছে আমাৰ জোন এতিয়া আপোনালোকক দেখাবৰ কাৰণে আপোনালোকৰ মৰম কাৰণে তাই ধুনীয়াকে দি দিছে টেষ্টি বহুত বস্তু আছে ইয়াত ভাল হৈছে বহুত ধুনীয়া হৈছে তো হে গাইজ এতিয়া ভিডিঅ'টো এন কৰিব ওলাইছোঁ যিহেতুকে আমাৰ বহুত দেৰি হৈ গৈছে 2 বাজিছে এতিয়া আৰু সিহঁতক আলহী বিদায় দিলোঁ বাৰু এতিয়া মানে কি আলহী বুলিয়ে নহয় মোৰ ঘৰৰ ছেকেণ্ড পৰিয়াল মানে মোৰ ফাৰ্ষ্ট পৰিয়াল আপোনালোকক কৈছোঁৱে কিন্তু আৰু এইটো ছেকেণ্ড পৰিয়াল মোৰ মানে সিহঁতে মোৰ একদম নিজৰ দৰে মানে তো এতিয়া আপোনালোকক কেনে লাগিলে ভিডিঅ'টো গোটেইখিনি চাই যদি ভিডিঅ'টো ভাল লাগিছে প্লিজ লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব একেবাৰে ধুনীয়াকৈ কৰি দিব জনাবলৈ নাপাহৰিব যে মোৰ ভিডিঅ'টো চাই আপোনালোকক কেনে লাগিলে আৰু তো আজিলৈ বাই বাই নতুন এটা ব্লগত আপোনালোকক আকৌ লগ পাই আছোঁ আজিলৈ বাই বাই গুড নাইট বাই বাই গুড নাইট